আজি আমি শিকিবলৈ আৰম্ভ কৰিম ন ধেমালি যেটো বৰদোৱা শৈলীৰ অন্যতম এটা গায়ন বায়নৰ অংশ ন ধেমালি বিশেষকৈ ইয়াক বজোৱা হয় দিনৰ ভাগত দিনৰ ভাওনা হওক ঝুমুৰা হওক নাইবা দিনত আমি বৰসবাহতো ইয়াক ব্যৱহাৰ কৰিব পাৰো আৰু বিশেষকৈ আজিকালি কাজসমূহতো কিছুমানে যি গায়ন বায়ন পৰিবেশন কৰে তাত আমি ন ধেমালি ব্যৱহাৰ কৰিব পাৰো এতিয়া আমাৰ ন ধেমালি পৰিবেশন কৰা আগৰখিনি কি আছিল যে গায়ন বায়নৰ ইতিমধ্যে আমি শিকি থোৱা আছিলে জুৰণি বহা চাহিনী দুখন তিনিখন চাৰিখন যিমান বজাব পাৰে আৰু উঠা চাহিনী দুখন তাৰ পিছত উঠা চাহিনীৰ পিছৰ অংশৰ পৰা আমাৰ দিয়া আছে গতিকে এতিয়া আমি হিচাপ কৰিম যে উঠা চাহিনীৰ পিছৰ পৰা আমাৰ বাজনাখিনি কি হ'ব পাৰে আপোনালোকৰ ইয়াত এক নম্বৰ বাজনাটো দিয়া আছে যে খিত টাও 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 মই প্ৰত্যেকটো মই সিৰিয়েলি গাই যাম আপোনালোকে পিছত মিলাই ল'ব খিত টাও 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 ধেই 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 এটো আবৰ্তন কৰি থাকিব ধেই ধেইকে আৰু এই আবৰ্তন কৰি থাকোতে আমি আগতে শিকামতে আমাৰ চৌগুলি দি পেলাই ঘুৰিব আৰু চৌগুলি দি পেলাই ঘুৰোতে ধেই ধেই গৈ থাকিব চৌগুলি দি ঘুৰিব মানে ঘুৰণীয়াকৈ বায়নসকলে তেতিয়া গায়নসকলে কি কৰিব ও হৰি নাম দিব ও হৰি ও ৰাম ও ৰাম ও হৰি বস ইয়ালৈকে এই হৰি শেষ হোৱালৈকে চৌগুলি ঘূৰি থাকিব তাৰ পিছত ৰখি পেলাই থিয় হৈ ধেই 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 ধিন ধিন ধেই গিৰ গিৰ ধিন ধিন ধেই গিৰ গিৰ এতিয়া মই পটককৈ অকণমান কৈ দিব বিচাৰিছো যে এই 4 নম্বৰ যিটো বাজনা ধিন ধিন ধেই গিৰ ধিন ধিন ধেই গিৰ এই বাজনাটো প্ৰথমতে একবাৰ বজাই ল'ব ধিন ধিন ধেই গিৰ গিৰ ধিন ধিন ধেই তাৰ পিছত আমাৰ ইয়াত দিয়া ক্ৰম অনুসাৰে মানে ইয়াত যেহেতু সমস্তকে 3বাৰ বজাবলৈ দিয়া আছে হেতু 3বাৰ আপোনালোকে বজাব কেনেকৈ বজাব চাব তাৰ পিছত আছে ঘাট এটা দেই তাক দেই তাও এস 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 এ তাল বাজি দিব এস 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 তাও ধেই গিৰ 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 ধিন ধিন ধেই পুনৰ 3বাৰলৈ গুচি আহিব আমি যেনেকৈ বৰধেমালিত আৰম্ভ কৰিছিলো ধিনাত টানি টানি টাওটো এবাৰ আমি ফ্ৰীকে বজুৱাই পেলাই তেনেকৈ ইয়াতো ধিন ধিন ধেই গিৰ ধিন ধিন ধেই গিৰ এটা আৱৰ্তন এটো বিনামূলীয়াকৈ বজাই ল'ব লাগিব মানে মোচনটো আনিবলৈ এতিয়া আমি তাকে আনোচোন ধিন ধিন ধেই গিৰ গিৰ ধিন ধিন ধেই হৰি নামৰ ৰসে বৈকুণ্ঠ প্ৰকাশে প্ৰেময় অমৃত তাও ধিন ধেই গিৰ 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 বৈকুণ্ঠ প্ৰকাশে ইয়াত তাল বাজে তাও ধিন ধেই গিৰ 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 গায়ন জানে গাওক শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ড ধেই তাক ধেই তাও বৈকুণ্ঠ তাল বাজিব চবে গাব হে হৰি নামৰকে প্ৰেময় অমৃত তাও ধিন ধেই গিৰ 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 ধিন ধিন ধেই গিৰ গিৰ ভাষা গাব গিৰ গিৰ ধিন ধিন ধেই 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 গিৰ টিক ধেই তাক ধেই তাও হৰিণ একেলগে গাব মৰকে বৈকুণ্ঠ প্ৰকাশে প্ৰেময় অমৃত তাও ধিন ধেই গিৰ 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 ষ্টপ এইডোখৰলৈকে আমাৰ 3টা আৱৰ্তন সম্পূৰ্ণ হৈছে ইয়াত আমি 3টা আৱৰ্তন বুলি আছো না 3বাৰ আৱৰ্তন আছে নহয় তাৰপিছত আমাৰ হেশটেগৰ যিটো ধিন ধিন ধেই গিৰ আছে সেইটো ইয়াৰ পিছত গাই যাব কন্টিনিউয়াস এটো ৰব নালাগে ইয়াত 4বাৰ গাব একেলগে সবে গাব লাগিব পুনৰ হৰিনামৰ ৰসেটো আমি পুনৰ গায়ন আৰু বায়নে মিলি গাব লাগিব এটো ধিন ধিন ধেই গিৰ মৰকে বৈকুণ্ঠ প্ৰকাশে দুবাৰ প্ৰেময় অমৃত 3বাৰ ধিন ধিন ধেই গিৰ ধিন ধিন ধেই 4বাৰ হ'ল নহয় ধিন ধিন ধেই গিৰ 4বাৰ হ'ল তাৰপিছত ও বুলি গায়ন জানে বা বায়ন জানে সিগনেল দিব ও ধেই
down, day, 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 down, day, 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 down, day, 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 down, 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 day, down. Din din day down. আমি যে বজাইছো day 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 down তো চাৰিবাৰ day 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 down, day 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 down, day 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 down, day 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 down. তাৰপিছত day down তো কেইবাৰ 7 বাৰ আছে চাওকচোন day down, day down, day down, day down, day down, day down, day down. লাষ্ট SS তো তাল বজাই দিব তাৰপিছত কি আছিল day kita nita kiti down 6 নম্বৰ বাজানাটো day kita nita kiti down ta down tak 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 down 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 gir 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 bas ইয়ালৈকে আকৌ এবাৰ আমি প্ৰেক্টিস কৰিছো day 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 down day day না গল day down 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 day kita nita kiti down ta down tak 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 down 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 gir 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 next 7 নম্বৰ বাজনা ধিনাও তা টানি তা আমি অকমান তালটো টানি ধৰিব লাগিব কাৰণ এই এটা এটা গৈছে গুটা গুটা গিৰ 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 ধিনাও তা টানি তাও তা তা কিৰ কিৰ কিটাও তা কিৰ কিৰ কিটাও তা তাও ইয়ালৈকে হ'ল তাক তাও লকে আমাৰ 7 নম্বৰ বাজনাটো সম্পূৰ্ণ হ'ল এতিয়া 8 নম্বৰ বাজনা কেনেকৈ আহিব তাক তাও তাক তাও তাক তাও আমরা চাৰিবাৰ আছে তাক তাও তাক তাও তাক তাও তিনিবাৰ আছে তাক তাও তাক তাও চাৰিবাৰ হ'ল অৰ্থাৎ আমি তাক তাও শব্দটো আমি 8 বাৰ বজাইছো ইয়াত জুৰিয়াকে দিয়া আছে কাৰণে 4 বাৰ লিখা আছে আছেনে আকৌ এবাৰ গাই দিছো 8 নম্বৰ বাজনাটো তাক তাও তালকে কেনেকৈ দিছো দিব তাক তাও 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 নেক্সট তাও থৈ ধে ধে তাও থৈ বুজি পাইছে ধে ধে তাও থৈ ধে ধে তাও থৈ ধে ধে এটো বুজি পেলে এতিয়া আগতে আমি কি কৰিছিলো 9 নম্বৰ বাজনাটো আমাৰ পিডিএফত দিয়া মতে কি আছিল তাও থৈটো এটা মাত্ৰাতে আছিল এতিয়া আমি তাও থৈটো ভাগ কৰি পেলালো ইয়াত এটা লাইনে দি আছিল আমি তাও থৈ ধে ধেটো আমি এটা দুটা লাইন হৈ গল তাও থৈ ধে ধে তাও থৈ ধে ধে দুবাৰ তাও থৈ ধে ধে তিনিবাৰ তাও থৈ ধে ধে চাৰিবাৰ হ'ব এটো এতিয়া এতিয়া তাৰ পিছত 10 নম্বৰ বাজনাটো আছে কেনেকে তাও তাক তাও তাও তাক তাও প্ৰত্যেকটো মাত্ৰাতে তালি দিয়া আছে ইয়াত আমি কি কৰিম আমাৰ তালৰ গতিটো অকমান চেঞ্জ কৰিম মনত ৰাখিব তাও থৈ ধে ধে আমি দুটা দুটাকে গৈছিলো এটা এটা মাত্ৰা হয় না তাও থৈ ধে ধে চাৰিবাৰ বজাও তাও থৈ ধে ধে তাও থৈ ধে ধে তাও থৈ ধে ধে তাও তাক তাও তাও তাক তাও এফালে তাও তাক তাও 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 ধে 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 এটো কেবাৰ আছে দুবাৰ আছে হয়নে আকৌ গাব যাওক তাও তাক তাও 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 ধে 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 ইয়াৰ পিছত আমি এটা 11 নম্বৰটো আহিম কেনেকৈ আহিব তাও তাক তাও এস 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 আমি তাল নাই দিয়া তাও তাক তাও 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 পুনৰ দেখাইছো আকৌ তাও তাক তাও তাও তাক তাও এস এস ৰখাই দিও তাও তাক তাও তাও তাক তাও নেক্সট দে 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 আকৌ দে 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 গাই যাওক দে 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 তাও তাক তাও দে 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 তাও তাক তাও দে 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 তাও তাক তাও দুবাৰ দে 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 তাও তাক তাও তিনিবাৰ দে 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 তাও তাক তাও বাস ইয়া লাগে বুজি পাইছে নহয় সকলোৱে প্ৰথমতে তাও তাক তাও কেনেকৈ বজাইছো তাও তাক তাও তাও তাক তাও তালখন আঁতৰিম তাও তাক তাও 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 ধে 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 আকৌ ধে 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 ধে
ধে লগালো 12 নম্বৰ টাও টাক টাও ধে টাও টাক টাও ধে টাও টাক টাও ধে টাও টাক টাও 4 বাৰ হ'ল নহয় তাৰ পিছত টাটা খিটাও এটা ঠুকনি তালত দুটা তাল থাকে এটা মাত্ৰা থাকে তাত খালি নাথাকে টাটা খিটাও গিৰগিৰ ধেই টাও গিৰগিৰ ধেই টাও দুবাৰ ইয়াত ফ্ৰীকে বজাব ধেই ডাও আছে নে ধেই ডাও গিৰগিৰ তাত জয় হৰি জয় ৰাম বুলি আমি এটা নঘোষা গাম গোটেইখিনি মোৰ মনত নাই মই যিখিনি পাৰি ইয়াৰ লগত মই এটা টোনটো ইয়াৰ যিটো সুৰটো ৰাখি পেলাই মই ইয়াত যত্ন কৰিম যে আপোনালোকক তেনেকৈ পেলাই মই দেখাই যাবলৈ যে কেনেকৈ যাব এইটো ধেই ডাওটো এইটো বাজনা হ'ব 14 নম্বৰ বাজনা ধেই ডাও গিৰগিৰ ধেই ডাও গিৰগিৰ ধেই ডাও গাব দেই মই যাম কেইবাৰ যায় ধেই ডাওটো কেইটা বৰ্তন যাব চাওক জয় হৰি দুটা জয় ৰাম চাৰিটা গৈছে নে জয় হৰি জয় ৰামটোত চাৰিটাকে আৱৰ্তন যাব ইয়াত যেটা আৱৰ্তন হয় আমি মিলাই ল'ব লাগিব পিছত ইয়াৰ কথাটো হ'ল যে জয় হৰি জয় ৰাম এই যে মই যে ঘোষা লগত যে মই পদখন গাইছো সেই পদখন গাওঁতে এই দাৰি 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 জয় 5 বাৰ বজাম ধেই ডাওটো মই 5 বাৰ বজাম এ মঞ্চ দুপে অৱতাৰ জয় 5 বাৰ বজাৰ পিছত আপোনালোকে জয় হৰি জয় ৰাম গাব জয় হৰি মই জয় বুলি আৰম্ভ কৰি দিম তাৰপিছত আপোনালোকে হৰি জয় ৰাম নাগাব আকৌ জয় হৰি জয় ৰাম গাব মই জাষ্ট ইংগিতটো দিম কাৰণ যিটো নঘোষা গোৱা হ'ব এইটো আমি লিখি দিয়া হ'ব পিছত যে এ মঞ্চ দুপে একেলগে গায়নে বায়নে একেলগে গাব জয় হৰি জয় ৰাম জয় হৰি জয় ৰাম এই দুবাৰ সকলোৱে একেলগে গোৱাৰ পিছত তাৰপিছত আমাৰ আহিব খিতাতা ধিনাও একেটা তালতে গৈ থাকিব ঠুকনি তালতে খিতাতা ধিনাও এতিয়া আহিব 15 নম্বৰ বাজনা ধিনাও প্ৰথমতে সবাৰ গাম সবাৰ আমি তাল বজাই পেলাই সবাৰ কি কৰিম মই তালটো দেখাম 1 2 3 4 5 6 বুলি মই ধিনাও শব্দটোৰ ঠাইত মই 1 2 3 4 5 6 বুলি কম আৰু প্ৰত্যেকটো দিনৰ সবাৰকে বজোৱাৰ পিছত প্ৰত্যেকটো দিনৰ সবাৰকে বজোৱাৰ পিছত কি হ'ব আমি মুখ্য বুল খিত্তা ধিনাও তাক্তা ধিনাও ধেইতা ধিনাও আৰু টাউতা ধিনাও আমি এনেকে ভাগে তাৰ মাজে সোমাই যাম যেনেকে আমাৰ পিজ্জা এটা বনাবলৈ হলে হেয়া মাজত হেই দিয়ে নাই মানে প্ৰথমতে ওপৰটো ব্ৰেড এখন থাকে তলটো ব্ৰেড এখন থাকে হয় নাই তাৰ মাজত ভৰাই দিয়ে নাই সেই তেনেকুৱা নিচিনা খিত্তা ধিনাও বাম তাক্তা ধিনাও বাম ধেইতা ধিনাও বাম টাউতা ধিনাও বাম এতিয়া আমি ইয়াত কেনেকে এবাৰ দেখাই লৈছো খিত্তাতা ধিনাও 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 খিত্তা ধিনাও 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 3 4 5 6 Takta ধিনাও 1 2 3 4 5 6 ধেইতা ধিনাও 1 2 3 4 5 6
টাউটা ধিনা বস এইডোখৰলৈকে মই অকমান কৈ লৈছো টাউটা ধিনালৈকে আমাৰ এটা আৱৰ্তন সম্পূৰ্ণ হ'ল মানে মুখ্য বুলৰ আমাৰ প্ৰত্যেকটোৱে আমাৰ 6 বাৰত প্ৰত্যেকটোৰ লগতে সম্পূৰ্ণ হৈ গ'ল এতিয়া আমি টাউটা ধিনা বজোৱাৰ পিছত আমি নেক্সট কোলৈ যাম কেইবাৰলৈ যাম 4 বাৰলৈ যাম টাউটা ধিনাটো আকৌ দিছোন 1 2 3 4 5 6 টাউটা ধিনা 4 বাৰ 1 2 3 4 খিত্তা ধিনা 1 2 3 4 টাউটা ধিনা 1 2 3 4 ধেইটা ধিনা 1 2 3 4 টাউটা ধিনা 1 2 3 4 টাউটা ধিনাৰ পিছত দুবাৰ আহিব হয় নহয় এবাৰ চাব দেই আৰু টাউটা ধিনাটো তালটো ৰৈ নিদিব তাল কন্টিনিউ কৰি থাকিব খিত্তা ধিনা 1 2 3 4 টাউটা ধিনা 1 2 3 4 ধেইটা ধিনা 1 2 3 4 টাউটা ধিনা 1 2 3 4 খিত্তা ধিনা এটা দুবাৰ হ'ব লাগিছিল ধেই ধিনা খিত্তা ধিনা 1 2 টাউটা ধিনা 1 2 ধেইটা ধিনা 1 2 টাউটা ধিনা খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা চাইবাৰ খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা দুবাৰ হৈছে খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা ৰৈ দিব গেপ খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা এই মাজৰ অকমান এই 1 সেকেন্ড সময়তে বুলি চিঞৰিব লাগিব মূল বায়নজন বা গায়নজন কোনোবা এজনে চিঞৰিলে হ'ল আৰু এইটো স্পিড আহিব লাগিব খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা ধেইটা টাকিটা কিটি টাউটা টাকিটি টাউটা টাকিটি টাউটা টাউ টাউটা টাকিটা কিটি টাউটা টাকিটি টাউটা টাকিটি টা দিন দেই লগালগ ধুমুহিৰ বাজনা বাজত বুজিব এইটো ধুমুহিৰ মূল বাজনা এই যে মই কৈছো ধেইটা টাকিটা কিটি টাউটা টাকিটা এইটো হৈছে ধুমুহিৰ মূল বাজনা আমি ধুমুহিখনৰ কাৰণ ধুমুহা এটা সৃষ্টি হ'বলৈ হ'লে তাৰ পৰিৱেশ এটা সৃষ্টি কৰি ল'ব লাগিব যেটো আমাৰ আগতে আমাৰ যেটো আমাৰ শৰ্ট ফৰ্মত যেটো গায়ন বায়ন শিকোৱা হৈছিল আধা ঘণ্টাৰ কাৰণে সেই তাত আমাৰ কি কৰা হৈছিল যে ধুমুহিৰ মূল বাজনাটো দিয়া আছিল এতিয়া বুজি পাইছে সকলোৱে যে তাৰ আগতে আমি মানে তাৰ পৰিৱেশটো আমাৰ গুটেটো সৃষ্টি হোৱা নাছিল আমাৰ ধেই পিছতহে আছিল হয় না ধেই ঘূৰি লোৱাৰ পিছত আছিল লাহে লাহে হেতু আৰম্ভ হৈছিল আমি লাহে লাহে আৰম্ভ হোৱা হেতু আমি লগালগ পকনিয়ালে সৃষ্টি কৰিলো তাক কিন্তু এতিয়া আমি সম্পূৰ্ণকৈ শিকিছো যেতিয়া জানি থব লাগিব যে ধুমুহিখনৰ আৰম্ভণিডোখৰৰ পৰা ইয়ালৈকে কেনেকৈ গতিটো লৈ আছে ধেইটা টাকিটা কিটি টাউটা টাকিটা হেতু আপোনালোক সকলোৱে জানে টাউটা টাউ মই ইয়াত আকৌ দেখাই দিছো প্ৰথমতে যেতিয়া আহি বহিব খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা ধেইটা টাকিটা কিটি টাউ বুলি কোৱাৰ লগে লগে তাল একদম সাইলেন্ট হ'ব লাগিব বুলি কোৱাৰ লগে লগে লগালগ খুল বাজিব বহি পেলাই খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা খিত্তা ধিনা টাউটা ধিনা ধেইটা ধিনা টাউটা ধিনা ধেইটা টাকিটা কিটি টাউটা টাকিটি টাউটা টাকিটি টাউটা টাউ টাউটা টাকিটা কিটি টাউটা টাকিটা টাউটা টাকিটা টা দিন দেই এতিয়া তালা বজাব টাক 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 সবে গাবালে মুখ বাজে ধেইটা টাকিটা কিটি টাউটা টাকিটা টাউটা টাকিটা টাউটা টাউ টাউটা টাকিটা কিটি টাউটা টাকিটা টাউটা টাকিটা টা দিন দেই বস ইয়ালৈকে আমাৰ ধুমুহিৰ বাজনা যি আমাৰ নধেমালিৰ ধুমুহিৰ বাজনা আমাৰ ইমানতে সমাপ্ত হৈছে